আজি এইটো ভিডিও দে ব্ৰইলাৰ মুৰ্গী লগা অলপ ডিসকাস কৰিব ব্ৰইলাৰ মুৰ্গী কিমান ব্ৰিড আছে ওটো আমি এক্সপ্লেইন কৰি দেব এইটো ভিডিও দো পোল্ট্ৰি ফাৰ্মাৰ্স বিগিনাৰ্স কাৰণে বেছি ইম্পৰ্টেন্ট হ'ব তো ফল দাক চাবি তো ব্ৰইলাৰ মুৰ্গী দো তিনটা ব্ৰিড থাকে তো ব্ৰিড লগা নাম দো কপ ৰ'জ আৰু হপাৰ্ট কোনা থাকে তো আমি এইটো তিনটা দো একটা কৰনা এক্সপ্লেইন কৰিব কেনেকা আইডেন্টিফাই কৰিব আৰু ডিসএডভান্টেজ কি আছে আৰু এডভান্টেজ কি আছে এইটো তিনটা লাগতে একটা এক্সপ্লেইন কৰি দেব ফাৰ্স্ট ডে হপাৰ্ট ব্ৰিড তো হপাৰ্ট ব্ৰিড আইডেন্টিফাই কৰিবলৈ দো তাই লগা থিং দো বুকা থাকিব whitish color থাকিব আৰু তাই লগা এডভান্টেজ তো তাই সব weather condition দি তাই পালিব পাৰে ঠাণ্ডা দিবি গৰম দিবি সব এনি weather condition দি তাই পালিব পাৰে আৰু তাই লগা কষ্ট বি কমতি থাকে তাই উটো চিক্স বাচ্চা লগা কষ্ট তো কমতি থাকে হলিবি তাই লগা ডিসএডভান্টেজ তো তাই সবসে লো কোৱালিটি আছে তিনটা ভিতৰতে আৰু তাই ঠাণ্ডা বি বেছি খায় আৰু তাই ঠাণ্ডা খায় হিচাপ দি তাই পৰা weight তো তাই কেন নকৰে তো weight কমতি থাকে তাই আৰু তাই বেমাৰ বি জলদি হৈ যায় তো দুইটা লগত কম্পেয়াৰ কৰিছে বুলি তো আৰু তাই বেমাৰ ভাল হ'লে বি টাইম লয় তো তাই মেডিচিন দিবি কষ্ট তো বাঢ়ি যায় তো তাই ডিসএডভান্টেজ তো আছে আৰু নেক্সট ডে ৰ'জ ব্ৰিড আছে ওটো মিডিয়াম কোৱালিটি আছে আৰু ৰ'জ ব্ৰিড আইডেন্টিফাই কৰিবলৈ তো তাই লগা থিং দো ৰেড পিংকিশ কালাৰ থাকিব আৰু তাই বি অল weather ব্ৰিড আছে এনি weather দি তাই বি পালিব পাৰে আৰু নম্বৰ 3 দি কপ ব্ৰিড আহিব আৰু দো কপ ব্ৰিড তো আইডেন্টিফাই কৰিবলৈ তো তাই লগা থিং দো yellowish কালাৰ থাকিব তাই দো সবসে বেষ্ট কোৱালিটি আছে সবসে বেষ্ট ব্ৰিড আছে তাই লগা ইমিউন সিস্টেম তো বেছি ষ্ট্ৰং আছে তাই বেমাৰ বি জলদি নহয় আৰু তাই weight বি বেছি গেইন কৰি জলদি খালোৱা বি কমতি খাইলে বি তাই weight তো জলদি গেইন হয় আৰু তাই বেমাৰ বি জলদি নহয় ওটোৰ পৰা মেডিচিন লগা কষ্ট বি কমতি হয় হলিবি তাই লগা ডিসএডভান্টেজ একটা তো তাই গৰম দি থাকিবলৈ অলপ দুখ পায় তো less resistance to hot তো তাই দো গৰম টাইম দি তাই লগা ভেন্টিলেশন ভাল ৰাখি দিব লাগে তাই লগা ঘৰটো আৰু ফেন হাৱা দিব লাগে তো আমি ক'ব মন যায় তো পোল্ট্ৰি ফাৰ্মাৰ্স বিগিনাৰ্স নিমিদি তো কপ ব্ৰিড পৰা শুৰু হ'লে ভাল আছে কেলে গলি তো কপ ব্ৰিড তো ডিজিজ ৰেজিস্টেন্স আছে ইমিউন সিস্টেম বেছি ষ্ট্ৰং আছে আৰু তাই weight বি জলদি গেইন হয় আৰু দুসৰা দুইটা লগত ব্ৰিড কৰিছে গলি তো তাই লগা early mortality rate to বেছি কমতি আছে হপাৰ্ট ব্ৰিড তো early mortality rate to বেছি high আছে compared to rose breed and cop breed তো beginners তো cop breed পৰা শুৰু হ'লে ভাল আছে কেলে গলে আলাক দুইটা পৰা শুৰু হৈছে গলি তো mortality rate তো high হ'ব তো আপুনি গান ডিমোটিভেট হৈ যাব তো cop breed পৰা শুৰু কৰিবে হলিবি কি breed পৰা শুৰু কৰিলিবি তো সব তো লাষ্ট তো ম্যানেজমেন্ট লগা ওপৰতে আহে মন কেনেকা মেনেজ কৰি আৰু কেনেকা কেয়াৰ কৰি কেনেকা চাফা চাফি ৰাখি ফিডস কেনেকা দি সব তো ম্যানেজমেন্ট লগা ওপৰতে আহে তো ম্যানেজমেন্ট ভাল হৈছে গলি তো কি ব্ৰিড পালে লিবে লছ নহব আৰু নেক্সট ভিডিও দে ফিডস আৰু ভ্যাকসিন খান লগা ডিসকাস কৰিব সাবস্ক্ৰাইব কৰিবি এনেকা ভিডিও চাই থাকিবলৈ থ্যাংক ইউ